নমস্কাৰ স্বাস্থ্য বিভাগৰ নন টেকনিকেল গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ এক্সাম 5 জুনত কিন্তু এছএছচি ইউপিএছচি আৰু বিশ্ব পৰিৱেশ দিৱসো 5 জুনতে এইবিলাকৰ বাবে যদিহে আপুনি স্বাস্থ্য বিভাগৰ এক্সাম 5 জুনত নহয় বুলি ভাবিছে তেতিয়া হলে আপুনি এই কথাটো জানেনে যে 29 তাৰিখত অসমত মুঠ কেইটা এক্সাম আছে এখনতে গলিয়া আপুনি আজিৰ এই ভিডিঅটো হেখলকে চাব মোৰ হৈতে তো বন্ধুসকল 29 তাৰিখত অসমত অসম চৰকাৰে মুঠ 3টা এক্সাম কনডাক্ট কৰি আছে প্ৰথমতে মই আপোনালোকক জনাই দিছোঁ মুঠ 100টা এপেক্স কোঅপাৰেটিভ বেংক হয় এপেক্স বেংকৰ এক্সাম আছে 29 তাৰিখতে যিটো নেকি অসম গভতেই কি কৰিব কনডাক্ট কৰিব ইয়াৰ পিছতে আছে ডি এল এটৰ প্ৰি এণ্টি টেষ্ট ইয়াৰ পিছতে আছে মুঠ 116,000 নিবনুৱাৰ টেকনিকেলৰ এক্সাম গ্ৰেড 3 টেকনিকেলৰ এক্সাম হেল্থৰে হয় টোটেল কেইটা এক্সাম হ'ল 3টা যেতিয়া নেকি অসম চৰকাৰে এদিনতে নিজে 3টা এক্সাম কনডাক্ট কৰি আছে তেনে ক্ষেত্ৰত এছএছচি বা ইউপিএছচি কি হয় কেন্দ্ৰীয় চৰকাৰৰ জব হয় এইখিনিৰ এক্সাম চেণ্টাৰো বেলেগ অসম চৰকাৰৰ এক্সাম চেণ্টাৰৰ লগত এছএছচি আৰু ইউপিএছচিৰ এক্সাম চেণ্টাৰো বেলেগ গতিকে এই এছএছচি আৰু ইউপিএছচিৰ এক্সামৰ বাবে যে 5 জুনত নন টেকনিকেল গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামটো নহ'ব তেনেকুৱা কোনো কাৰণতে হ'ব নোৱাৰে কিন্তু আকৌ বিশ্ব পৰিৱেশ দিৱসো 5 জুনতেই হয় বিশ্ব পৰিৱেশ দিৱসৰ দিনা বন্ধ থাকিব অফিচিয়েলি বাট বন্ধুসকল মন দিব 5 জুনৰ পিছত আকৌ নেক্সট ছানডেহে এক্সামটো পাতিব পাৰিব কিয়নো স্কুল কলেজ বন্ধ লাগিব কেতিয়া আহিব আকৌ ছানডে 12 জুনত যদিহে কিবা কাৰণত এক্সামটো বিশ্ব পৰিৱেশ দিৱসৰ বাবে নহয়ো তেতিয়াহ'লে কেতিয়ালৈ ৰখিব লাগিব বন্ধুসকল 12 জুনলৈ অৰ্থাৎ বহুতখিনি পিছুৱাই যাব মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ দৰে জুলাইৰ শেষত কি নহ'ব স্বাস্থ্য বিভাগৰ মুঠ 4,500 পদৰ জইনিং লেটাৰেই দিয়া নহ'ব গতিকে বন্ধুসকল বৰ্তমানলৈ পূৰা 100% চিয়'ৰ হৈ আছে যে স্বাস্থ্য বিভাগৰ যিটো নন টেকনিকেল গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সাম হয় সেইটো 5 জুনতেই হ'ব আৰু আজি অফিচিয়েলি নোটিচ আহিব বুলি যদিও মই আপোনালোকক কৈছিলোঁ এতিয়ালৈ কোনো ধৰণৰ অফিচিয়েলি নোটিচ অহা নাই যদিও বন্ধুসকল আপোনালোকৰ হাতত সময় আছে চাব 5 জুনত এক্সামটো হ'লে প্ৰায় 30 তাৰিখলৈ অফিচিয়েল নোটিচ অহাৰ সময় আছে যদি 30 তাৰিখৰ আগত অফিচিয়েল নোটিচ নাহে তেতিয়াহ'লে গম পাব যে 5 জুনত কি নহয় এক্সামটো নহ'ব তো আপোনালোকৰ কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি আজিৰ এই ভিডিঅ'টো মই বনাই দেখুৱাইছোঁ 5 জুনতে এক্সামটো হ'ব বুলি মই ভাবোঁ বা 100% চিয়'ৰ গেৰাণ্টি আছে যে 5 জুনতে স্বাস্থ্য বিভাগৰ নন টেকনিকেল গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামটো হ'ব আৰু বন্ধুসকল 5 জুনত যদিহে এক্সামটো হয় স্বাস্থ্য বিভাগৰ আপোনালোকৰ হাতত বহুত বেছি কম সময় আছে আপোনালোকৰ সুবিধাৰ বাবে মই ইবুক PDF দুটা তৈয়াৰ কৰি উলিয়াইছিলোঁ এটা হ'ল বিজ্ঞান আৰু ৰিজনিঙৰ ইয়াৰ পৰা প্ৰায় 100% কমন পৰিব বুলি ক'ব পাৰি কিয়নো 2009ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন এক্সামত আহি থকা সকলোখিনি কুৱেশ্যন এই PDFটোত এড কৰা হৈছে 65 টকা হয় মাথো ইয়াৰ পিছতে ইকেৰ PDF এটা আছে এইটোৰ দাম মাথো 45 টকা হয় এইটোতো 2009ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ বিভিন্ন এক্সামত আহি থকা ইণ্ডিয়ান জিকে বা আসাম জিকে সানমিহলি জিকেখিনি এড কৰা হৈছে কিন্তু বন্ধুসকল কুৱেশ্যন কম আছে এই PDFটোত কিন্তু মন নিব আটাইখিনি কমন কুৱেশ্যন হয় যিখিনি আছে তো এই দুয়োটা PDFহে ক্ৰয় কৰিবলৈ ডেছক্ৰিপশ্যনত আপোনালোকে মোৰ হোৱাটছআপ নাম্বাৰটো পাব হোৱাটছআপ নাম্বাৰটোতে গুগল পে' ফোনপে' পে'টিএম 3টা অপশ্যন আছে যিকোনো এটা অপশ্যনৰ পৰা আপুনি পে' কৰি স্ক্ৰীনশ্বট দিয়াৰ কিছু সময় পিছত আপোনাক কি কৰা হ'ব PDF হোৱাটছআপতে দি দিয়া হ'ব চেনেলটি ছাবস্ক্ৰাইব কৰিব ধন্যবাদ আপোনাৰ মতামতো জনাব কমেণ্টত জয় অসম